এশতকৈ অধিক আসন লাভ কৰিব বুলি দাবী কৰাৰ পিছত কংগ্ৰেছৰ দাবী এশতকৈ অধিক আসন লাভ কৰাৰ। কংগ্ৰেছৰ মহাজোট বন্ধনৰ দাবীৰ আঁৰত ৰাজ্যৰ বহুকেইটা বিধানসভাৰ জনগাঁথনি। এক ডজনতকৈ অধিক সমষ্টিত বিজেপিৰ মিত্ৰজোঁট পৰিব পাৰে হল ঠেকত। কোন কোন সমষ্টিত বিজেপি পৰিব পাৰে ৰণত চাওয়া হওক আমাৰ সমষ্টিভিত্তিক বিশ্লেষণৰ এক বিশেষ ৰিপৰ্ট। ৰণত পৰিব পাৰে বিজেপি মিত্ৰজোঁট। এক ডজনতকৈ অধিক সমষ্টিত বিজেপিৰ বিপদ। কংগ্ৰেছ মহাজোঁট বন্ধনে আনিব পাৰে সংকট। মহাজোঁটে বিপদ মাতিব পাৰে ৰঞ্জিত কুমাৰ দাসলৈও। সন্মুখত 2021ৰ নিৰ্বাচন আৰু 2021ৰ নিৰ্বাচনৰ প্ৰেক্ষাপটত যদি আমি চাবলৈ যাওঁ তেনেহ'লে কংগ্ৰেছৰ মহাজোঁট বন্ধন আছে আৰু বিজেপিৰ মিত্ৰজোঁট। আৰু বিজেপিৰ মিত্ৰজোঁটৰ ক্ষেত্ৰত কিন্তু 2016ৰ যি নিৰ্বাচনী প্ৰেক্ষাপট সেই নিৰ্বাচনী প্ৰেক্ষাপটে কিছু কথা সকীয়াই দিছে। এই ক্ষেত্ৰত মহাজোঁট বন্ধনে হয়তো বহু আসন বিজেপি মিত্ৰজোঁটৰ পৰা কাঢ়ি লৈ যাব পাৰে। সন্মুখত নিৰ্বাচন, কংগ্ৰেছ মহাজোঁট বন্ধনৰ সাংগঠনিক ভেটি ধৰক বৰক হলেও বিজেপি মিত্ৰজোঁটলৈ প্ৰত্যাহ্বান যে মহাজোঁট বন্ধনে আনিব সেয়া 2016ৰ নিৰ্বাচনী ফলাফলে স্পষ্ট কৰিছে। সংখ্যালঘু ভোটাৰ থকা সমষ্টিত জয়ী হৈ অহা বিজেপি মিত্ৰজোঁটৰ বহু বিধায়ক জয়ী হৈছিল একমাত্ৰ কংগ্ৰেছ AIDFৰ মাজৰ ভোট বিভাজনৰ বাবেহে। প্ৰথমে আহোঁ ৰাজ্যিক বিজেপিৰ সভাপতি ৰঞ্জিত দাসৰ সৰ্বোক সমষ্টিলৈ। 2016ত ৰঞ্জিত দাসে লাভ কৰিছিল 56,454 ভোট। ইয়াৰ বিপৰীতে কংগ্ৰেছ AIDF CPMৰ প্ৰাৰ্থীৰ ভোটৰ সংখ্যা 83,474টা। অৰ্থাৎ মহাজোঁটবন্ধনৰ প্ৰাৰ্থীক যদি প্ৰকৃততে ভোট দিয়ে ৰঞ্জিত দাস পৰাজিত হ'ব সৰ্বোক সমষ্টিত। ৰহা নগাঁও বৰপেটাতো একেই সমীকৰণ। উদৰাবন্দ বৰখলা সোণাই, গোলকগঞ্জ বৰক্ষেত্ৰী কাতিগড়া, মঙলদৈ লামটিং বটদ্ৰৱা সমষ্টিটো পৰিব প্ৰভাৱ। অৰ্থাৎ আঙুৰলতা ডেকা, শিবু মিশ্ৰ, গুৰুজ্যোতি দাস, অমৰচান জৈন, নাৰায়ণ ডেকা, অশ্বিনী ৰায় চৰকাৰ, আমিনুল হক লস্কৰ, কিশোৰ নাথ, মিহিৰকান্তি সোম, গুণীন্দ্ৰনাথ ডেকা, ৰূপক শৰ্মা, ডিম্বেশ্বৰ দাস আদি জয়ী হৈ অহাৰ পথ মসৃণ নহয়। সমষ্টিসমূহত যদি মহাজোঁট বন্ধনেৰে একতাৰে নিৰ্বাচনত অৱতীৰ্ণ হয় তেতিয়া বিজেপি মিত্ৰজোঁটৰ বিপদ নিশ্চিত। এক কথা ঠিক যে বিজেপিয়ে এই সমষ্টিসমূহ হাতৰ পৰা নাযাবলৈ লগাব প্লেন বি পলিচি। উল্লেখযোগ্য যে বিগত লোকসভা নিৰ্বাচনত AIUDFএ প্ৰাৰ্থী নিদিয়াৰ বাবেই নগাঁও সমষ্টিত জয়ী হৈছিল কংগ্ৰেছ প্ৰাৰ্থী প্ৰদ্যুৎ বৰদলৈ। কেমেৰাত প্ৰভাস সিঙৰ সহযোগত ৰাজু বৰুৱাৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। একৈশত কেইখন আসনত প্ৰতিদ্বন্দ্বিতা কৰিব অসম গণ পৰিষদে। বিগ ব্ৰাদাৰ বিজেপিয়ে কিমান আসন এৰি দিব অগপক। আনদিনাৰ দৰে শুকুৰবাৰে সাংবাদিকৰ এই প্ৰশ্নৰ উত্তৰ নিদি নীৰৱে থাকিল অগপৰ সভাপতি অতুল বৰা। নিমাত নীৰৱ অগপৰ সভাপতি অতুল বৰা। সাংবাদিকৰ বাৰম্বাৰ প্ৰশ্নই মুখ খুলিব পৰা নাই অগপ সভাপতিগৰাকীৰ। প্ৰশ্ন এটাই, 21ৰ বিধানসভা নিৰ্বাচনত কিমান আসনত প্ৰতিদ্বন্দ্বিতা কৰিব অগপৰ? লগে লগে সলনি হয় অতুল বৰাৰ ভাষ্য। আসন কিমানত খেলিম আমি চাৰ্ভে কৰাই আছোঁ। আমি নিজেও ঘূৰাৰ উপৰিও আমি কেইবাটাও গ্ৰুপক আমি চাৰ্ভে কৰিবলৈ দায়িত্ব দিছোঁ। গতিকে এই ৰিপৰ্টখিনি অহাৰ পিছত আমি ডিচাইড কৰিম যে কোনকেইটা সমষ্টিত আমি খেলিম। সাংবাদিকৰ পুনৰ প্ৰশ্ন, পূৰ্বতকৈ বৃদ্ধি হ'ব নেকি অগপৰ আসন? নাই নাই, হ্ৰাস হোৱাৰ সম্ভাৱনা খুবেই কম, কাৰণ 2016ত আমি যেতিয়া ৰাইজৰ মাজত গৈছিলোঁ বা দলীয় কৰ্মীৰ মনৰ বুজ লৈছিলোঁ, তাতোতকৈ এইবাৰ কৰ্মী উৎসাহ আৰু ৰাইজৰ সহযোগিতা বহু পৰিমাণে বেছি। গতিকে সেইমতেহে কথাবোৰ হ'ব। এইবাৰ অৱস্থাটো আমাৰ হুলতকৈ ভাল,
গতিকে আমি সেইমতে কথাবিলাক ভাবিম। এইবাৰ সভাপতিক কঠোৰ আসনৰ বুজাবুজি হ'ব দলৰ মজিয়াত। মই আজি এইবিলাক কথা আপোনালোকক কৈ আছো, এইটো কথা অমিত শ্বাহৰ কাণত পৰিব লাগিব নহয়, বুজা নাই? এইবিলাক কথা টেবুলতে হ'ব, কোনোবাই বাটে পুতে য'তে ত'তে কৈ থাকিলে নহ'ব নহয়। কাৰোবাৰ কোনোবা উঠিবলৈ ইচ্ছা থাকিব এ জি পিৰ, মোৰ কৰ্মীও আছে যিসকলে বিজেপিৰ বৰ্তমান বিধায়ক থকা ছিটতেই প্ৰতিদ্বন্দ্বিতা কৰিব বিচাৰে আৰু ক'ব খোজে যে আমাৰ তাত ভাল, ঠিক তেনেকৈ বিজেপিও সেই একেই কথা। নিৰ্বাচনলৈ মাজত মাত্ৰ কেইটামান দিন বাকী, তেনে অৱস্থাত নিজকে ৰাজ্যৰ প্ৰধান আঞ্চলিক শক্তিৰূপে গণ্য কৰা দলটোৰ সভাপতি এতিয়াও নিশ্চিতই হ'ব পৰা নাই 21ত কিমান আসনত আগবঢ়াব প্ৰতিদ্বন্দ্বিতা। প্ৰশ্ন হয়, বিজেপিক হাতত বিক্ৰী যোৱাৰ অভিযোগ উঠা অগপয় সঁচাকৈ হেৰুৱাইছে নেকি বিবেক বুদ্ধি, যাৰ বাবে শক্তি অনুসৰি কিমান আসন লাভ কৰিব সেই মন্তব্য কৰাৰ আত্মবিশ্বাস গোটাব পৰা নাই সভাপতিগৰাকী, নে বিজেপিয়ে যেনেকৈ ৰাখিব তেনেকৈয়ে আকাৰ ল'ব দলটোৱে? কেমেৰা পাৰ্চন সঞ্জয় বৰাৰ সহযোগত বলেন ভট্টাচাৰ্য, নিউজ 18 অসম নৰ্থ ইষ্ট। আজিৰে পৰা আৰম্ভ সংসদৰ বাজেট অধিৱেশন, ৰাষ্ট্ৰপতিৰ ভাষণেৰে আৰম্ভ অধিৱেশনৰ কাৰ্যসূচী। এইবাৰ দুটা পৰ্যায়ত হ'ব বাজেট অধিৱেশন। আজিৰে পৰা আৰম্ভ হোৱা অধিৱেশন 15 ফেব্ৰুৱাৰীলৈ চলিব আৰু দ্বিতীয় পৰ্যায়ত 8 মাৰ্চৰ পৰা 8 এপ্ৰিললৈ চলিব অধিৱেশন। 1 ফেব্ৰুৱাৰীত বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে দাখিল কৰিব সাধাৰণ বাজেট, প্ৰথমবাৰলৈ সংসদত দাখিল হ'ব ডিজিটেল বাজেট। বাজেট অধিৱেশনত ৰাষ্ট্ৰপতিৰ ভাষণ বৰ্জন 18টাকৈ বিৰোধী দলৰ। দিল্লীৰ কৃষক আন্দোলনৰ প্ৰতি সমৰ্থন জনাই এই সিদ্ধান্ত বিৰোধীৰ। 26 জানুৱাৰীত দিল্লীত সংঘটিত হিংসাত্মক ঘটনাৰ নিৰপেক্ষ তদন্তৰ দাবীৰে এই প্ৰতিবাদী পদক্ষেপ বিৰোধী দলসমূহৰ। বিৰোধীয়ে লালকিল্লাত হিংসাত চৰকাৰী পক্ষই সাৰ পানী যোগোৱাৰ অভিযোগ তোলাৰ পাছতে এই ঘটনাক অতি দুৰ্ভাগ্যজনক আখ্যা দিছে সংসদীয় পৰিক্ৰমা মন্ত্ৰী প্ৰহ্লাদ যোশীয়ে।